Saklang Bibahok Loi Hongkor Hongkor Kendrio Committee Luana Kunu Hidanto Abose Hongkor Hongbitano Toka Mulniti Hongo Korile Hongbitani Pabe Grohan Koribon Hakon Mulak Bebosta Grohan Korahobo Bulis Postokori Nogor Mukokajal Hongbad Meljuke Ekuna Srimanta Sankardev Sangha If a letter home Zonagusio Hongot Honore Hua Hongkar Lusonar Mazare Homantanor Pukokota Hongkor Hongkor Kendrio Netritor Logotes Tanyo Committee Hidanto Taya Hom Zonagusti Luke Hokolog Dia Monocostra Babu Duke Poka Korse Hongkor Hongkor Kendrio Netriborg Srimanta Sankardev Sangha jati janagosthir riti niti ar paramparar biruddhe hoy boli motoma kori nam dharmor majare onusthito bibahote sanghar sangbidhane swikriti dise boli ullekh kore sangbad melot iar bahire bibah sampanno hoa kono karjo sanghar kono sodosyo jorito hole bidhi onukori sanghar logot punor samil hobo lage boli tatpojjopurno motoma kore kendriya committee anhate gahori murgi ar monor byabohar koribole sanghak hesa nidibole ahban janaise Srimanta Sankardev Sangha kendriya net report সংবিধানত সকলং বুলি কোনো লিখা নাই বৈদিক বুলি লিখা নাই হোমযজ্ঞ বুলি একো লিখাই নাই আমি কৈছো যে আমাৰ যেটো নীতি মূল নীতি একখৰণ যেটো নীতি একমেব দ্বিতীয়ম আমি এই নীতিৰ বাদে অন্য আমাৰ সংগঠনৰ ভিতৰৰ লোক অনুশাসন আছে আমাৰ নীতি যদি কোনোবাই ভঙ্গ কৰে তেওঁলোকৰ ওপৰত আমি অনুশাসনমূলক ব্যৱস্থা ল'ব পাৰো জাতি জনগোষ্ঠীক আঘাত হানিব পৰা এনেকুৱা কথা শ্ৰীমন্ত সংকটে ভঙ্গ কেতিয়াও মানি নলয় মই তেখেতসকল হাত জোৰ কৰি কৈছো যে আমি সকলো জাতিক সন্মান কৰো তেখেতসকলক আমি শ্ৰদ্ধা কৰো তেখেতসকল যদি অকণমান মনুকষ্ট পাই আছে আমি তেখেতসকল হাত জোৰ কৰি কৈছো যে আপোনালোকে মনুকষ্ট নেপাব কাৰণ আপোনালোকৰ এই কথাবিলাক হয় কোনোবা সংগে লিখোতে একমান ভুল কৰি দিয়া কাৰণে তাৰ কাৰণে মনুকষ্ট পাই গলতো গতিকে এই মনুকষ্টটো দূৰ কৰাৰ দায়িত্ব আমাৰ আমি লৈছো এটো নাই আপোনালোকে এঘৰিয়া বয়লা সংবিধানখনকে লৈ যাওক আপুনি ইয়াত বয়লা গাহৰি লিখিম নেকি ইয়াত এটো সংবিধানত নথকা কথাটো নমস্কাৰ মই আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে টাই হোম জনগোষ্ঠীয় সংগঠনৰ মুকলি সংঘাত হোৱাৰ পিছতে এতিয়া শ্ৰীমন্ত সংকৰ সংঘ এনেদৰে সংবাদমেল আয়োজন কৰিছে আৰু ইতিমধ্যে Saklang Bibahok Loi Ji Asolte Motanukor Srishti Hoisil Ja Bitorkor Khusona Hoisil Sari Taku Poriyal Eghoriya Korar Pisote Bibhinno Bitorkor Khutropat Hoisil Tar Pisote Bortoman Sangha Sangha Enedore Hat Jur Kori Khama Khuja Dekhibole Poa Goise Aru ei muhurtot purbote khobor sar ase Dugrakiuke Amar Sangbadik Amar Hoti Ase Nogor Pa Jyeshtho Sangbadik Nilutpol Bora Hoti Ase Juti Prasad Gogoi Ami Prothome Nilutpol Bora Kakhole Goisu Nilutpol Obohekhot ক্ষমা খুজিলে সংকৰ সংঘ আমি জ্যোতি প্ৰসাদৰ সৈতে যদি প্ৰথমতে জ্যোতি প্ৰসাদৰ সৈতে যদি সংযুক্ত হওঁ সকলং বিবাহক লৈ অৱশেষত ইতিমধ্যে ক্ষমা খুজিছে কেন্দ্ৰীয় নেতৃত্ব সংকৰ সংঘৰ জ্যোতি প্ৰসাদ নিশ্চয় অস্মিতা এই যি গোটেই ঘটনাখিনি আচলতে আমি যেতিয়া পোহৰলৈ আনিছিলোঁ যে চাৰিটাকৈ পৰিয়াল যিহেতু এঘৰীয়া কৰা হৈছিল তেওঁলোকক পোনপটীয়াকৈ আচলতে তেওঁলোকক পত্ৰ প্ৰেৰণ কৰা নাছিল কিন্তু এটা কথা আমি ক'ব লাগিব যে যি এইটো পৰিয়াল বিজয়গ যি পৰিয়ালৰ জীয়ৰী যি বিয়া হৈছিল সেই বিয়াখনৰ পতাৰ কাৰণে সকলং বিয়া পতাৰ কাৰণে তেওঁলোকলৈ পত্ৰ প্ৰেৰণ কৰা হৈছিল আৰু মৌখিকভাৱে যি চাৰিটাকৈ পৰিয়ালক এঘৰীয়া কৰা হৈছিল আচলতে তেওঁলোকক অব্যাহতি দিয়া হৈছিল আৰু তেওঁলোকে পিছত আচলতে পৰৱৰ্তী পৰ্যায়ত বিছ দিনৰ পাছত তেওঁলোকে নাম প্ৰসংগ কৰি তেওঁলোকে সকাম পাতি আচলতে শুদ্ধিকৰণ কৰিল সংস্কার হল আসলে সকলং বিয়াক লৈ আসলে যে সংকৰংক যে নীতি আসলে এই যে অনুশাসনমূলক নীতিয়ে হোক বা অব্যাহতি যে প্ৰক্ৰিয়া ইয়াক লৈ আসলে ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আহোম জনগোষ্ঠীৰ মনত আসলে সম্প্ৰদায়ৰ মনত আসলে আঘাত দিয়াৰ দৰে এক আসলে গোটেই কথাটো আহিল আৰু যিহেতু এটা সংকৰংক ক্ষমা বিচাৰিছে এই বিষয়টোক লৈ যে সকলং বিয়াক লৈ আসলে কোনো তেওঁলোকৰ নিয়ম নাই বুলি কৈছে বা কোনো ধৰণৰ পৰ্যালোচনা হোৱা নাই বুলি কৈছে মই পোনপটীয়াকৈ আসলে এই বিষয়টোৰ ওপৰত আমাৰ যিহেতু মৰিণীৰ সচেতন মহলৰ মাজত যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে মই কাশীনাথ পাত্ৰ আছে মোৰ লগত এজন সচেতন ব্যক্তি এগৰাকী বিশিষ্ট শিক্ষাবিদ মই তেওঁৰ পৰা পোনপটীয়াকৈ কথাখিনি জানিবলৈ চেষ্টা কৰিম যে এই গোটেই ঘটনাটো আপুনি অৱগত আৰু প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কি ক'ব এই মুহূৰ্তত আচলতে আপোনালোক আপোনাৰ মনত কেনেকুৱা কথা আচলতে উদয় হৈছে এই মুহূৰ্তত ধন্যবাদ সংকৰ সংঘই ধৰ্মীয় নীতি ধৰি ৰাখিবলৈ যাওঁতে আচলতে তেখেতসকলে প্ৰস্তুত কৰিলে সংবিধানখনৰ কিছু দফা সংশোধনৰ প্ৰয়োজন আছে সংবিধান সদায় জনহিতাৰ্থে হ'ব লাগে সংবিধান ৰিজিড নহয় সংবিধান সদায় নমনীয় হ'ব লাগে সমাজত শান্তি শৃংখলা বুজা পৰা আৰু ভাতৃত্ববোধৰ যদি বা সমন্বয়ৰ যদি অভাৱ ঘটে তেতিয়াহ'লে সমাজত ঘৃণাৰ সৃষ্টি হয় সেই কথাটো সদায় মনত ৰাখিব লাগিব গতিকে ধৰ্মীয় ৰীতি ৰক্ষা কৰিবলৈ যাওঁতে আমি এটা কথাই চাব লাগিব যে ভাতৃত্ববোধ বুজাপৰা শান্তি শৃংখলা আৰু সকলো জনসাধাৰণে
অক্ষমতাত উপনীত হৈ এটা সমাজ বৃহৎ সমাজ গঠনৰ প্ৰক্ৰিয়া যাতে গঠন কৰিব পাৰে তাৰ কাৰণে ধৰ্মনীতিৰ সদায় লক্ষ্য থাকিব লাগিব যিহেতু এই চকলং পৰঠাক লৈ যি আচলতে খুব বিতৰ্ক হৈছে গাহৰি পোহাক লৈ বা যি কুকুৰা পোহাক লৈ তেওঁলোকৰ নীতি আছে এইবিলাক নীতি আচলতে মানুহৰ মনত অন্তৰত আঘাত দিছে এজন সচেতন ব্যক্তি হিচাপে আপুনি এইখিনি কথা আচলতে কেনেদৰে চাইছে যে এই যি প্ৰক্ৰিয়াটো আচলতে কি হোৱাটো বিচাৰে বৰ্তমান কি হ'ব লাগে আচলতে আচলতে ধৰ্মীয় নীতিত এনেধৰণৰ চিন্তা চৰ্চাটো থাকিলে সমাজত শান্তি আৰু শৃংখলা বিঘ্নিত হয় গতিকে এইটো কেতিয়াও সামাজিক নহয় ই সম্পূৰ্ণ অসামাজিক আৰু এই নীতি কেতিয়াও গ্ৰহণযোগ্য হ'ব ক্ষমা বিচাৰিছে সমগ্ৰ অসমবাসীৰ ওচৰত বা তেনেধৰণৰ কোনো তেওঁলোকৰ সংবিধানত আচলতে সেইসমূহ নাই যিসমূহ বৰ্তমান তেওঁলোকৰ কিছু শাখাই আচলতে ৰাইজৰ মাজত এনেধৰণে আচলতে বিয়পাইছে যাক লৈ তেওঁলোকে এনেদৰে ক্ষমা খুজিবলৈ বাধ্য হোৱা দেখিবলৈ পোৱা গৈছে নিৰুৎপল নিশ্চয়কৈ ৰশ্মিতাৰ কথা ক'ব লাগিব যে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰে সৰ্ববৃহৎ সামাজিক সাংস্কৃতিক অনুষ্ঠান সংগঠন হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘ আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘক লৈ সকলোৰে বহু আশা আছে প্ৰত্যাশা আছে শ্ৰীমন্ত মহাপুৰুষ গুৰুজনাৰ যি আদৰ্শৰে যি গঠন হয় এইটো সংগঠনক লৈ পেলাই সকলোৱে কিন্তু আশা কৰে আৰু এই সংগঠনটোৰ শেহতীয়া কিছু নিয়ম নীতিয়ে যথেষ্ট কিন্তু প্ৰভাৱ পেলাইছে বিশেষকৈ এটা কথা ক'ব লাগিব যে চকলং বিবাহ স্বৰ্গদেউ যি আহোম জনগোষ্ঠীৰ যি চকলং বিবাহ সেই চকলং বিবাহ এটা সন্মানীয় ৰীতি আৰু যিহেতু 600 বছৰ কাল আহোমে ৰাজত্ব কৰিছিলে আৰু সেই চকলং বিবাহক লৈ পেলাই যথেষ্ট অসমীয়া সংস্কৃতিত গুৰুত্ব আছে কিন্তু চকলং বিবাহক যোৱাত লৈ পেলাই যি এক পৰিস্থিতি সৃষ্টি হ'ল তাৰপিছত যি শ্ৰীমন্ত শংকৰদেৱ সংঘই তেওঁলোকে ক্ষমা বিচাৰিছে কিন্তু তথাপিও তেওঁলোকে কৈছে যে নাম ধৰ্মৰ মাজেৰে স্বীকৃতি হোৱা যিসমূহ বিবাহ তেওঁলোকে সেইসমূহকে স্বীকৃতি দিব বা তেনে বিবাহত যদি অন্য প্ৰকাৰে যদি কোনে বিবাহ কৰে তেতিয়া সংস্কাৰ কৰাৰ বা তেওঁলোকক সংশোধন কৰাৰ সুবিধা শংকৰ সংঘত আছে কিন্তু তেওঁলোকে তেতিয়াও কিন্তু চকলংক স্বীকৃতি দিয়া নাই সেই কথা তেওঁলোকে স্পষ্ট কৰিছে আন এটা কথা আমি ক'ব লাগিব যে বৰ্তমান যি ভয়াৱহ যি নিবনুৱা সমস্যা হৈছে সেই সময়ছোৱাত কিন্তু অসমীয়া যুৱকে গাহৰি কুকুৰা পালন কৰিছে সেই দিশটোত আশা আছিলে যে কালি শংকৰদেৱ সংঘৰ বিষয়ববীয়াসকলে হয়তো এই ক্ষেত্ৰত কিছু শিথিলতা আনিব কিন্তু তাৰপিছত তেওঁলোকে কৈছে যে শ্ৰীমন্ত শংকৰদেৱ সংঘই কোনো কাৰণতে গাহৰি কুকুৰা ব্যৱসায় কৰিবলৈ নিদিয়ে অধিক ধন উপাৰ্জন হ'লেও তেওঁলোকে হেঁচা নিদিবলৈ তেওঁলোকে অনুৰোধ জনাইছে এই কথা বতৰাসমূহে কিন্তু যথেষ্ট নিৰুৎসাহিত কৰিছে ৰাইজক কাৰণ যিহেতু এই যি বৰ্তমান যি সময় যি বৰ্তমান সময় দেখিবলৈ পোৱা গৈছে যে পাঞ্জাবৰ পৰা বা হাৰিয়ানাৰ পৰা গাহৰি ইয়ালৈ অনা হয় ইয়াত বিক্ৰী কৰিবলৈ অনা হয় সেই সময়ছোৱাত যদি অসমীয়া যুৱকে গাহৰি বিক্ৰী কৰি যি ধন উপাৰ্জন কৰে স্বাৱলম্বী হয় সেই কথাত বাধা দিয়াৰ হয়তো কোনো যুক্তিযুক্ততা নাই বা নিৰ্বাচন তেওঁলোকে উল্লেখ কৰিছে যে সংবিধানখনত তেওঁলোকৰ যি সংবিধানৰ দোহাই দি আচলতে এইসমূহ নীতি আৰোপ কৰিছে সাধাৰণ লোকৰ মাজত বা তেওঁলোকৰ সদস্যসকলৰ মাজত সেইসমূহ কিন্তু সেই সংবিধানৰ উল্লেখে নাই নিশ্চয় নিশ্চয় শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পূৰ্বে যেতিয়া প্ৰথমে স্থাপিত হৈছিল বা প্ৰতিষ্ঠিত হৈছিলে সেই সময়ছোৱাত কিন্তু এটা কথা ক'ব লাগিব যে সৰু এটা সংগঠনৰ পৰা গৈ সমগ্ৰ অসমৰ ৰাইজে শ্ৰীমন্ত শংকৰদেৱ সংঘ আদৰি লৈছিল আৰু বৰ্তমান শ্ৰীমন্ত শংকৰদেৱ সংঘ সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰে সৰ্ববৃহৎ সামাজিক সাংস্কৃতিক অনুষ্ঠান ইয়াৰ কাৰণ নিশ্চয় আছে কাৰণ যথেষ্ট ভাল পাইছিলে যথেষ্ট কুসংস্কাৰ সমাজৰ পৰা আঁতৰাইছিলে কিন্তু শেহতীয়াভাৱে যেন এনে কিছু কাৰণ হৈছে বহুলোকে মন্তব্য কৰিব বিচাৰে যে নতুন নতুন কিছু নীতি সংযোজন কৰি থকা হৈছে নতুন নতুন কিছু নিয়ম আৰোপ কৰি থকা হৈছে যিসমূহ কথা বতৰাই কিন্তু ৰাইজক যথেষ্ট নিৰুৎসাহিত কৰিছে আৰু অসমীয়া মানুহৰ যি সৰ্ববৃহৎ যি সংগঠন সেই সংগঠনটোৰ প্ৰতি যেন কিছু ৰুষ্ট হৈছে কিন্তু সাধাৰণ ৰাইজ ধন্যবাদ জনাইছোঁ নিৰুৎপল আপোনালৈ আমি জ্যোতিপ্ৰসাদলৈ ধন্যবাদ জনাইছোঁ আৰু শংকৰ সংঘৰ এই যি সংবাদ মেল তাক লৈ তেওঁলোকে যিখিনি কথা উল্লেখ কৰিছে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে ৰাইজলৈ আহ্বান জনাইছে যাতে যিসমূহ পোহনীয়া জন্তু গাহৰি বা কুকুৰা পালনত যাতে তেওঁলোকক জোৰ নিদিবলৈ আহ্বান জনাইছে কিন্তু বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে যি সময়ত নিবনুৱাসকল আগবাঢ়ি আহিছে এটা চাকৰিৰ আশা নকৰি তেওঁলোকে নিজৰ কৰ্মসংস্থাপনৰ বাবে নিজে আগবাঢ়ি আহিছে বা নিজকে সংস্থাপিত কৰিব বিচাৰিছে সেই সময়ছোৱাতে কিন্তু এনেধৰণৰ কেতবোৰ তেওঁলোকৰ যি
মন্তব্য বটাক লৈ কিন্তু বিপাঙত পৰিছে ইয়া তেওঁলোকৰ সদস্যসকলৰ সমান্তৰভাৱে শ্রীমন্ত সংকৰিব সংঘৰ এই সংবাদমেলৰ জৰিয়তে সকলং বিভাগক লৈ যি দীৰ্ঘদিনে সংঘাতৰ সৃষ্টি হৈ আছিল তাই সমজনা গোষ্ঠীৰ মাজত সেই সংঘাত যেন কিছু নিৰ্মূল হৈছে তাকে আশা কৰিব পাৰি সকলং বিভাগক লৈ যি বিতৰ্ক বিগত দিনসমূহ চলি আছিল সেই সন্দৰ্ভত তেওঁলোকে স্পষ্টীকৰণ দাঙি ধৰিলে সংবাদমেলৰ জৰিয়তে।